নমস্কাৰ সকলোলৈকে ষ্টাডি আই কিউ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু 24 মাৰ্চৰ পৰাই প্ৰভিজনেল মেৰিট লিষ্টসমূহ প্ৰকাশ কৰি আছে, কিন্তু ধুবুৰী জিলাৰ মেৰিট লিষ্টখন এতিয়ালৈকে প্ৰকাশ কৰা হোৱা নাছিলে আৰু সকলোৱে বাট চাই আছিলে আশাৰে। মই ইয়াত ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাত নিজে চাই ল'ব পাৰিব। আৰু ইয়াতে মই আপোনালোকক দেখুৱাই দিছোঁ কোনে প্ৰথমতে আছে আৰু কাট অফ মাৰ্কটো মই কৈ দিছোঁ। আৰু লগতে মোৰ এটি অনুৰোধ, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। মই জনাইছোঁ আপোনালোকক এইখন ধুবুৰী জিলাৰ মেৰিট লিষ্ট হয়, প্ৰভিজনেল মেৰিট লিষ্ট। ইউ আৰ মহম্মদ হানিফ আলী, তেখেতে 256.32 মাৰ্ক পাইছে। তেখেত ফাৰ্ষ্ট পজিশ্যনত আছে, উইথহেল্ড আছে। যেতিয়া ডেট টাইম এণ্ড ভেনু দিব, আপুনি গৈ ডিপাৰ্টমেণ্টৰ নিজৰ অৰিজিনেল ডকুমেণ্টছখিনি দেখুৱাব লাগিব। এইখিনি ইয়াৰ পোষ্টৰ বাবে আছে আৰু দেখুৱাইছোঁ। কাট অফ গৈছে ধুবুৰী ডিষ্ট্ৰিক্টৰ 220.07 মাৰ্ক আৰু PWD কেণ্ডিডেটৰ 176.23 মাৰ্ক। OBC ৰাতুল গগৈ 220.23 মাৰ্ক পাইছে, তেখেতে ফাৰ্ষ্ট পজিশ্যনত আছে। নেক্সট আছে 219.62 মাৰ্ক আৰু দেখুৱাইছোঁ। কাট অফটো আমি চাইছোঁ কিমানলৈকে গৈছে ধুবুৰী ডিষ্ট্ৰিক্টৰ। ধুবুৰী ডিষ্ট্ৰিক্টৰ কাট অফ হৈছে 200.75 মাৰ্ক আৰু PWD কেণ্ডিডেটৰ কাৰণে 181.13 মাৰ্ক। এইখিনি আছিলে OBC। নেক্সট চাইছোঁ ST প্লেইন কেটেগৰীৰ ফাৰ্ষ্ট পজিশ্যনত আছে উন্নাৱতী টাইম, 197.30 মাৰ্ক পাইছে। আৰু ST প্লেইনৰ কাট অফ কিমান গৈছে চাইছোঁ, 183.54 মাৰ্কলৈকে আছে ইয়াতে। আৰু বাকীখিনি ওমেন ৰিজাৰ্ভেশ্যনত আছে 181.42 মাৰ্ক, ৰঞ্জনা ৰাভাই পাইছে। SC-ৰ সুস্মিতা গোস্বামী 218.60 মাৰ্ক পাইছে। এইখিনি আছিলে ধুবুৰী ডিষ্ট্ৰিক্টৰ। আটাইকে মোৰ ফালৰ পৰা শুভকামনা থাকিল সকলোৱে অতি সোনকালে শিক্ষক হিচাপে নিযুক্তি পাওক। আৰু ডেছক্ৰিপশ্যনত মই ইয়াৰ লিংক দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। ধন্যবাদ।